Hello, welcome back to my channel. আশা কৰো আপোনালোকৰ ভাল। আজি মই পাকঘৰত লৈ আহিছো অসমীয়াৰ এবিধ জুতি লগাৰ ৰেচিপি মাটি মাহৰ খাৰ। সো আহকচোন মই এই মাটি মাহৰ খাৰখিনি কেনেকৈ বনালো চাওঁকি। এবেলি আমাৰ বাৰীৰ গছত কোমোৰা লাগিছে। ভাবিলো মাটি মাহৰ হৈতে খাৰকে বনাওঁ। এয়া কোমোৰাৰ চাৰি ভাগৰ এভাগ লৈ ললোঁ, লগতে নহৰু পিঁয়াজ আৰু জলকীয়া ল'লোঁ। মাটিমাহখিনি আগতে মই ভাজি শুকান কৰি থৈছিলোঁ। অকণমান নিমখ আৰু ইয়াত অকণমান চদা খাৰ দি দিব লাগে। বন্ধুসকল, যিসকল লোকে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, আশা কৰোঁ অতি সোনকালে ছাবস্ক্ৰাইব কৰি লয় যেন, আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। অলপমান জিৰা গুড়ি দি ভালদৰে মিক্স কৰি কুকাৰত বহাই দিম। শুকান জিঙা মাছখিনি গৰম পানীত তিয়াই থ'ম। কুকাৰত তিনি চাৰিবাৰ চিটি মৰাৰ পিছত মিশ্ৰণখিনি এনেকুৱা হৈ যায়। এতিয়া ইয়াত মই ফ্ৰাই কৰি থকা জিঙা মাছখিনি ঢালি দিম আৰু অকণমান পানী দি ভালকৈ লৰাই উতলিবলৈ দিম। কোমোৰা, মাটিমাহৰ দাইল আৰু শুকান জিঙা মাছ, ইয়াক কিছুমানে চুটকি মাছো বুলি কয়। আপোনালোকে এনেকৈ বনাই খাইছেনে? পানীখিনি কমি গ'লে ইয়াক নমাই থওক। এই খাৰ খাবলৈ বৰ জুতি লগা হয়। আশা কৰোঁ ৰেচিপিটো আপোনালোকৰ নিশ্চয় ভাল লাগিব। অসমীয়া মানে খাৰ নহয় জানো? আৰু বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ত' বন্ধুসকল, অন্য এটা ভিডিঅ'ত নিশ্চয় লগ পাম। ত' আজিলৈ আপোনাক বাই বাই।